হেল্ল' এভৰিৱান, মোৰ নতুন এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। এয়া হৈছে দৰং জিলাৰ কোচ ৰাজবংশী সন্মিলনী। যোৱা 12, 13, 14 ডিচেম্বৰ তাৰিখেই আছিলে, কিন্তু মোৰ ভিডিঅ'টো দিয়াত পলম হ'ল বাৰু। যেয়া নহওক, আপোনালোকে এই সুন্দৰ অনুষ্ঠানটি মোৰ ভিডিঅ'টোৰ যোগেৰে উপভোগ কৰকচোন বাৰু। ইমান যে মানুহ হৈছে, বহুত মানুহ হৈছে, একদম 5,000, 12,000, 35,000 পৰ্যন্ত মানুহৰ ভোজৰ আয়োজন কৰিছে দিনে। লাষ্টৰ দিনা, দেওবাৰৰ দিনা বহুতখিনি মানুহ হৈছে। মোৰ মাৰ ঘৰ ইয়াতে যিহেতু, সেইবাবে মই প্ৰথম দিনা আহিব নোৱাৰিলোঁ, কিন্তু দ্বিতীয় দিনা আৰু লাষ্টৰ দিনা আহিলোঁ। দিনতো আহিলোঁ, মিটিং অলপ শুনিলোঁ বাৰু, কিন্তু গোটেইখিনি শুনিব নোৱাৰিলোঁ, যিহেতু মোৰ ছোৱালী আছে। এয়া দেখিছেনে, ইমান ধুনীয়াকৈ এখন ঘৰ বনাইছে দেই। তাত ধুনীয়াকৈ পদূলি আছে। আপোনালোকৰ ভিডিঅ'টো মই দেখুৱাব নহ'ল বাৰু। কবি, তাৰপিছতে জলকীয়া, এইবিলাক এয়া দেখে গোহালি ঘৰ, ছাগলী বান্ধি থোৱা আছে। তাত বাঁহৰে যিবিলাক সঁজুলি মানে গোটেইখিনি দেখুওৱা হৈছে। এইটো দেখিছেনে, মেৰ, ইয়াত ধুনীয়াকৈ চাকি দি থোৱা আছে, চালপিৰা, তাৰপিছত আৰু কিবাকিবি মই নাজানো বাৰু ইমান বিশেষ। ইয়াত জাল, এয়া খেৰী ঘৰ, এইটো হৈছে পাকঘৰ, বৰঘৰ, চৰাঘৰ, এই গোটেইখিনি ঘৰ মানে ইয়াতে সংৰক্ষণ কৰি দেখুওৱা হৈছে। আজি ল'ৰা ছোৱালীবিলাকক মানে এই সঁজুলিবিলাকৰ সৈতে চিনাকি কৰাই দিছে। যিহেতু আগৰ দিনত এনেকুৱা আছিলে, আজিকালি পাবলৈ নহ'ল, বিলুপ্তৰ পথতেই বুলি ক'ব পাৰি। এয়া ঢেঁকীশালো বনাইছে, এয়া কাপোৰ, এয়া যঁতৰ, তাৰপিছত তাতে এইটো হৈছে ৰাজমহল, কোচ ৰজাৰ ৰাজমহল, কোচ ৰজা নৰনাৰায়ণৰ ৰাজমহল এইখন দেখিছেনে ঘৰ। আৰু এয়া ডিগিৰপাৰ ৰাস য'ত হয় তাতেই অনুষ্ঠিত হৈছে দৰং জিলাৰ কোচ ৰাজবংশী সন্মিলনীৰ এয়া শতবাৰ্ষিকী উদযাপন। তাত আমি সন্ধিয়া গ'লোঁ। সন্ধিয়া সেইদিনা আছিলে কমলিকা কাশ্যপৰ গীতৰ শৰাই। ইমান ভাল লাগিলে। মই আগতে কমলিকা কাশ্যপৰ গীত মানে যদিও মোবাইলত টিভিত দেখিছোঁ, মানে তেনেকৈ লাইভ প্ৰগ্ৰেম চোৱা নাছিলোঁ। সেইবাবে যিমান মানে ওচৰতে আহিছে যিহেতু, সেইবাবে গ'লোঁ। অলপ 2-3টামান গান শুনিলোঁ, শুনি আহিলোঁ। ইমান ভাল লাগিলে সঁচাকৈ। কমলিকা কাশ্যপ একদম ভিতালী বাৰ দৰেই মাতটো, আৰু ইমান সৰু ছোৱালীজনী যে ইমান ধুনীয়া কণ্ঠ, ইমান ধুনীয়াকৈ গীত পৰিৱেশন কৰিছে। তাই গীত মোক বৰ ভাল লাগিলে। তাৰপিছত লাষ্টৰ দিনা আছিলে জুবলি বৰুৱা। লাষ্টৰ ভিডিঅ'টো মই বাৰু পিছত দিম, আপোনালোকে পিছত উপভোগ কৰিবলৈ পাব। তাতে এই কমলিকা কাশ্যপে গালে জুবিন দাৰ মায়াবিনী গীত,